নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই আজি তোমালোকৰ কাৰণে লৈ আহিছো অসমৰ মানচিত্ৰ অসমৰ মেপখন সো তোমালোকৰ মেট্ৰিকৰ ফাইনেল পৰীক্ষা আহি পালে সো ফাইনেলত বহাৰ আগত মোৰ ভিডিওখন চাই লবা তোমালোকৰ কাৰণে মোক বিশ্বাস কৰা তোমালোকে যদিও নাজানা মেপ আঁকিবলৈতো শিকিছা চাগে কিন্তু কোত কি আহিব কোত কি বহিব যদিও নাজানা ইয়াৰ পৰা তোমালোকে 100% তোমালোকে মোৰ ওপৰত বিশ্বাস ৰাখা ইয়াৰ পৰা তোমালোকে শিকি যাবা যে কোৰ পৰা এটো আহিব বা কেনেকে আহিব যদি আহে তোমালোকৰ যিকোনো হেৰিতে আহে তোমালোকে পাৰিবা মোৰ ওপৰত এইখিনি তোমালোকে বিশ্বাস ৰাখা সো আজি মই তোমালোকক অসমৰ মানচিত্ৰখন শিকাম তোমালোকে সগে মেপখন আকা শিকিছা মই আকা নিশিকাও তোমালোকে যদিও শিকানা শিকি লবা এইখিনি ধৰি লোৱা আহিছে বহুত কেটা ডিস্ট্ৰিক্টত আহিছে সেইখিনিৰ ওপৰতে বেছ কৰি মই কিছুমান উত্তৰ লৈ আহিছো আৰু জায়গা দেখুৱাই দিম তোমালোকক যত নেকি এটো টিক বহিব তোমালোকে অলপ লাহেকে গুল দিবা আৰু মই কিছুমান টিপস আৰু ট্ৰিক্স দেখুৱাম যৰ পৰা তোমালোকে জানি যাবা যে অমুক বস্তুটো অমুক জায়গাতে আছে আৰু ইয়াৰ আগত মোৰ চেনেলটো লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিবা আৰু কাষত থকা বেল আইকনটো দবাই থবা যাতে তোমালোকে মোৰ ভিডিও আহাৰ লগে লগে গম পাই যোৱা সো আহা আমি স্টার্ট কৰো প্ৰথমতে অসমৰ মেপখন জানিবলৈ হলে অসমখন ভাৰতবৰ্ষৰ অন্তৰ্গত নহয়নে বাৰু সো তোমালোকে চোৱা এইটো হল ভাৰতবৰ্ষৰ মেপ নহয়নে বাৰু তোমালোকে সকলোৱে জানাই চাগে এইটো যে ভাৰতবৰ্ষৰ মেপ হয় এতিয়া ভাৰতবৰ্ষৰ গুটেখিনি কথা মই কৈ নাথাকিম মই কোনখিনিৰ বিষয়ে কম ভাৰতৰ কোনটো সাইডত আছে আমাৰ অসমখন নৰ্থ ইষ্ট আছে মানে উত্তৰ পূবত আছে ভাৰতবৰ্ষৰ যেতিয়া তোমালোকে মেপ আঁকিবা সবৰ প্ৰথমতে তোমালোকে এটা বস্তু জানিব লাগিব যে কোনটো সাইডত আমাৰ অসমখন আছে উত্তৰ পূৰ্বাঞ্চলত এনেকে যদি চাব যাও তেতিয়া হলে এটো সোৱা এতিয়া মই এই উত্তৰ পূৰ্বাঞ্চলটো কাটি দিম এতিয়া আমাৰ অসমৰ আশেপাশে কি আছে হিখিনিওটো আমি জানিব লাগিব হেকাৰণে মই এতিয়া ভাৰতবৰ্ষৰ পৰা উত্তৰ পূবটো কাটি লৈ আহি তোমালোকক শিকাম এতিয়া সোৱা এটো মই মেপখন মই উলিয়াই ললো উত্তৰ পূৰ্বাঞ্চলৰ মেপ হয় এটো এতিয়া সোৱা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত আমাৰ অসমখন সকলোৰে মাজত আছে নহয়নে বাৰু পিছত আছে এইখিনি ব্লু কালাৰ খিনি যত চাইছা তোমালোকে এইখিনি ব্লু যিখিনি আছে সেইখিনি অৰুণাচল প্ৰদেশ পিছত আছে নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা মেঘালয়া যে শিলং যে কও আমি মেঘালয়াৰ ৰাজধানী হয় শিলং সবে জুৱা ফুৰা ভাল পোৱা হয়নে নহয় সো এইখিনি আছিল আমাৰ অসমৰ আশেপাশে থকা ৰাজ্যসমূহ সো কেনেকে মনত ৰাখিবা এতিয়া অসমৰ একেবাৰে পূবফালে কি আছে অৰুণাচল প্ৰদেশ আছে ইয়াৰ পৰা এনেকে এইখিনি লৈকে অৰুণাচল প্ৰদেশ আছে গ্ৰীন কালাৰ খিনি আমাৰ অসম হয় পিছত চোৱা এটো নাগালেণ্ড হয় এটো মণিপুৰ হয় এটো মিজোৰাম হয় এটো চোৱা এটো এন এ নাগালেণ্ড হয় নে পিছত মণিপুৰৰ MA মণিপুৰ আৰু মিজোৰামৰ MI কি হল এখিনিত নমামি সো অৰুণাচলক বাদ দি তোমালোকে এনেকে নমামি এনেকে মনত ৰাখি দিবা আৰু নমামি সো কি কেনেকে মনত ৰাখিবা নমামি প্ৰথমতে ন মানে নাগালেণ্ড ম মানে মণিপুৰ মি মানে মিজোৰাম আৰু মানে ত্ৰিপুৰা আৰু মেঘালয়টো এনেকৈ মনত ৰাখি দিবা মেঘালয়টো সবৰে মনত থকা বস্তুৱে হয় কাৰণ আমি মেঘালয়ৰ ফালে বেছি ফুৰিবলৈ যাও অৰুণাচলৰ ফালে বেছি ফুৰিবলৈ যাও হেকাৰণে আমাৰ মনত থাকে কিন্তু এইকেটা অলপ কম মনত থাকে হেকাৰণে এনেকৈ চাৰিটা মনত ৰাখিবা নমামি বুলি নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰা তো মই আশা কৰো তোমালোকৰ একেটা জীৱনৰ কাৰণে সাগে মনত হৈ গল কাৰণ তোমালোকে এটো কেতিয়াও পাহৰি নাযাবা মোৰ বিশ্বাস আছে আৰু এইখিনি চোৱা অলপ দূৰত আমাৰ অসমৰ চাৰিও সীমাৰ লগত এইটো হেৰিটো সিকিমটো কি কৰা নাই টাচ কৰা নাই সিকিমটো অলপ দূৰত আছে সো আমাৰ অসমৰ চাৰি সীমাত টাচ কৰি থকা ৰাজ্যসমূহ এইবোৰ হয় কেটা দেশ অসমে চাৰি সীমা কোন কেটা দেশৰ লগত ভাগ কৰিছে আমি এতিয়া এটো শিকিম এতিয়া চোৱা অসমে মাত্ৰ দুখন দেশৰ লগতে কি কৰিছে সীমা ভাগ কৰিছে এটা হল ভূটান আৰু এটা হল বাংলাদেশ এতিয়া বাংলাদেশ ক'ত আছে ইফালে চোৱা এটো কি কয় বৰাক
বৰাক উপত্যকাৰ ফালে কি আছে বাংলাদেশ আছে এতিয়া বৰাক উপত্যকা কোন কেটা এই তিনিটাক একেলগে কি বুলি কোৱা হয় বৰাক উপত্যকা কৰিমগঞ্জ হাইলাকান্দি আৰু কাছাৰ এইখিনি কোৱা হয় বৰাক উপত্যকা এই মাজৰখিনি কোৱা হয় মধ্য অসম খিনি কোৱা হয় নামনি অসম আৰু এই ওপৰৰখিনি কোৱা হয় উজনি অসম অসমক আসলতে চাৰিটা ভাগত ভাগ কৰা হয় এইখিনি হল বৰাক উপত্যকা নামনি অসম মধ্য অসম আৰু উজনি অসম So তোমালোকৰ বৰাক উপত্যকাৰ ফালে আছে বাংলাদেশখন আৰু ভুটানখন কোন ফালে আছে হেইফালে বাক্সা চিৰাং এইফালে কি আছে ভুটানখন আছে বাক্সা চিৰাং কুকৰাঝাৰ এইবিলাকৰ ফালে কি আছে আমাৰ ভুটানখন আছে ঠিক আছে সো অসমে মাত্ৰ দুখন দেশৰ লগতে সীমা ভাগ কৰে বাংলাদেশ আৰু ভুটান দুয়োটাতে কি পৰে দুয়োটাতে নাম কি পৰে তোমালোকৰ বি আৰু বি সো বাংলাদেশটো বি দি পৰে ভুটানটো বি দি পৰে সো বি মনত ৰাখিবা যে সীমা কাৰ লগত ভাগ কৰে বৰ্ডাৰ কাৰ লগত শেয়াৰ কৰে যদি আহে বৰ্ডাৰ মানেও বি মানে বাংলাদেশ বি মানে ভুটান বি তেনেকে মনত ৰাখি দিবা ঠিক আছে এনেকে তোমালোকৰ মনত থাকি যাব ইয়াৰ পিছত মই আহিম জিলাসমূহলৈ এতিয়া জিলাসমূহ চোৱা তোমালোকে এবাৰ পঢ়ি থবা জাস্ট আৰু একো কৰিব নালাগে ইমান কম সময়ৰ ভিতৰত যদি এতিয়ালৈকে তোমালোকে জিলা শিকা নাই তেতিয়াহলে ইয়াৰটো মই আৰু একো কৰিব নোৱাৰিম কিন্তু কিছুমান বস্তু আছে যত নেকি এখিনি আমি শিকিব লাগিব আমি জিলাখিনিৰ নাম ভালকে নাজানিলেও বা কোনটো জিলা ক'ত আছে হেতু নাজানিলেও বহুৱাবলে কিন্তু কিছুমান জিলাত কিছুমান বস্তু আছে হেখিনি আমাৰ জানিব লাগিব যেনে অসমৰ আটাইতকৈ পুৰণি তৈলক্ষেত্ৰখন কোনখন জিলাত আছে তিনিচুকীয়া জিলাত আছে সো যদি আহে আমি এইখিনি জাগাত কি বহুৱাব লাগিব অসমৰ আটাইতকৈ পুৰণি তৈলক্ষেত্ৰ মানে ডিগবৈ তৈলক্ষেত্ৰ এটো আমি ইয়াত বহুৱাব পাৰিব লাগিব অসমৰ ৰাজধানী এখিনিত আছে নহয় নে বাৰু মানে কামৰূপত আছে সো এইখিনি আমি ইয়াত বহুৱাব পাৰিব লাগিব ৰাজধানীখন কামাখ্যা মন্দিৰ যদি আহে আমি ইয়াত বহুৱাব পাৰিব লাগিব কামাখ্যা মন্দিৰ পিছত যদি আহে এখন চিকিৎসা মহাবিদ্যালয়ৰ নাম লিখিবলৈ যদি আহে তেতিয়া হলে চিকিৎসা মহাবিদ্যালয় ক'ত আছে গুৱাহাটীতো আছে নগাঁৱতো আছে তেনেকে তোমালোকে দি দিব পাৰিবা তেনেকে আহিব পাৰে অসমৰ আটাইতকৈ পুৰণি চিকিৎসা মহাবিদ্যালয় যদি আহে তেতিয়া হলে কি ডিব্ৰুগড়ত হয় সো ডিব্ৰুগড় দিব লাগিব মই কি কৈছো তোমালোকৰ মনত আছে না সো ৰিপিটেডলি অলপ 2-3 বাৰ মান চাই দিবা ভিডিওটো মই ভিডিওটো ইমান লংও নকৰো যে চাব নোৱাৰিবা আৰু যিখিনি জায়গা মই ভালকে বুজাই আছো হেখিনি জায়গা লাগিলে তোমালোকে বেছিকে চাই দিবা প্ৰবলেম নহব সোৱা মই আহিছো তোমালোকৰ ৰাষ্ট্ৰীয় উদ্যানসমূহলৈ সব তোমালোকৰ পৰীক্ষাত আহিব পাৰে যিকোনো এটা ৰাষ্ট্ৰীয় উদ্যানৰ নাম লিখিবলৈ তেতিয়া কেনেকে লিখিবা কেনেকে বহুৱাবা মেপত বহুৱাবলৈ আহিব পাৰে যদি আহে তেনেহলে এই হেৰিটো মনত ৰাখি দিবা এটো অলপ ক্যাপচাৰ কৰি লোৱা চকুত যে কেনেকে আমি কোড বহুৱাব পাৰিম যে কাজিৰঙা কোনখিনিত আছে এইখিনিত আছে কাজিৰঙা কাৰকাৰ মাজত আছে নগাঁও আৰু গোলাঘাটৰ মাজত কি আছে কাজিৰঙাটো আছে সো এই কাজিৰঙাটো তোমালোকে বহুৱাব পাৰিব লাগিব পিছত আকৌ উৰাং নেশ্যনেল পাৰ্ক ক'ত আছে এটো বহুৱাব পাৰিব লাগিব মৰিগাঁও আৰু দৰঙৰ মাজত আছে উৰাংখন পিছত নামেৰিখন আছে নহয় নামেৰিখন শোণিতপুৰতে আছে পিছত মানসখন আছে এইখিনিত বহুৱাব পাৰিব লাগিব কুকৰাঝাৰৰ ডাইৰেক্ট মাজত আছে ৰায়মনা নেশ্যনেল পাৰ্ক এটো বহুৱাব পাৰিব লাগিব দিহিং পাটকাই যোনটো আছে হেতু ডিব্ৰুগড়ত আছে আৰু ডিব্ৰু চৈখোৱাটো তিনিচুকীয়া আৰু ডিব্ৰুগড়ৰ মাজত আছে সো ডিব্ৰু মানে ডিব্ৰুগড় আৰু চৈখোৱা মানে তিনিচুকীয়া সো তেনেকে মনত ৰাখিবা ডিব্ৰুগড় আৰু তিনিচুকীয়াটো এনেকে শোণিতপুৰ নামেৰি এনেকে মনত ৰাখিবা কাজিৰঙাটো তোমালোকে সবেই জানা সাগে নগাঁও আৰু গোলাঘাটৰ মাজত আছে সো এনেকে তোমালোকে এটো মনত ৰাখিবা নেশ্যনেল পাৰ্ক যদি আহে তোমালোকে কমসে কম এটা মনত ৰাখি থৈ দিয়া যাতে কাজিৰঙা কোৱা বা ডিব্ৰু চৈখোৱাটো সহজ হয় ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ মাজত আছে সো তেনেকে বহুৱাব পাৰিবা এতিয়া মই আহিম আমাৰ অসমৰ ৰাজধানী সো অসমৰ ৰাজধানী ক'ত পৰে দেখিছানে কোনখিনিত আছে অসমৰ ৰাজধানীটো এইখিনিত তোমালোকে দি দিবা মই সেই কাৰণে এটো মেপ লৈ আহিছো যাতে যদি ৰাজধানী আহে তোমালোকৰ যাতে ভুল নহয় পিছত আহিব আমাৰ অসমৰ যিখিনি এয়াৰপোৰ্ট আছে বন্দৰ আছে বিমান বন্দৰ আছে হেইখিনিলৈ ডিব্ৰুগড় বিমান বন্দৰ যোৰহাট বিমান বন্দৰ তেজপুৰ বিমান বন্দৰ শিলচৰ বিমান বন্দৰ গুৱাহাটী বিমান বন্দৰ এই পাঁচখন আছে নহয় নে বাৰু সো এইখিনি তোমালোকে এনেকে দিব পাৰিব লাগিব
নহলেতো নহব সেইকাৰণে গুৱাহাটীটোতো কমসে কম কামৰূপ মেট্ৰতে গুৱাহাটী আছে সো গুৱাহাটীটোতো কমসে কম দিব পাৰিব লাগিব বাকিখিনি ন ডিব্ৰুগড়টো দিব পাৰিব লাগিব হয়নে নহয় সো তেনেকে মনত ৰাখি দিবা তোমালোকে ভিডিওটো চালে মনত ৰৈ যাব চিন্তাৰ কোনো বিষয় নাই খালি নাম কিটা মুখস্থ কৰি লবা ডিব্ৰুগড় যোৰহাট তেজপুৰ গুৱাহাটী আৰু শিলচৰ গুলটো দেখিছানে এই গুলটোতে কি আছে আমাৰ ৰিফাইনাৰী এটা আছে এটো হল ডিগবৈ ৰিফাইনাৰী আৰু এটা ৰিফাইনাৰী হ'ব বঙাইগাঁও ৰিফাইনাৰী এখিনিত এটা আছে আৰু ইয়াত এটা আছে গুৱাহাটীত এটা আছে নামবিলাক বেলেগ বেলেগ আৰু এটো আছে নুমলীগড় ৰিফাইনাৰী সো তোমালোকে চোৱা যে ৰিফাইনাৰী যদি আহে কেনেকে লিখিবা অলপ ঘোলা হৈ আছে মই ভাল পিকচাৰ পোৱা নাই ইয়াত আছে ডিগবৈ ৰিফাইনাৰী ইয়াত আছে নুমলীগড় ৰিফাইনাৰী কমসে কম দুটাটো মনত ৰাখিবা ইয়াত এটা বঙাইগাঁও আছে আৰু ইয়াত গুৱাহাটীটো আছে ক'ত আছে কামাখ্যা টেম্পল এখিনিত আছে নহয় নে বাৰু সো এখিনিত দিবা আমাৰ দিছপুৰ হেৰি ৰাজধানীটো এটোৱে হয় সো এখিনিত দিবা কাজিৰঙা এটো আছে কাজিৰঙা ইয়াত দিবা দিহিং পাটকাই ডিব্ৰু চৈখোৱা ডিগবৈ অইল ৰিফাইনাৰী ইয়াত দিবা এনেকে তোমালোকে দিবা সো এনেকুৱা এটা মেপ লৈ লবা খালি মেপ লৈ লবা সো কোনটো ক'ত আছে তেতিয়া হলে দিব পাৰিবা আমাৰ এখিনিত আছে কি আমাৰ অসমৰ ৰাজধানী ঠিক আছে দিছপুৰ সো তেনেকে দি দিবা কাজিৰঙাখন ক'ত আছে হেতুত দিবা এখিনিত কাজিৰঙা আছে এখিনিত দিহিং পাটকাই আছে ইয়াত ডিব্ৰু চৈখোৱা আছে ইয়াত ডিগবৈ আছে তেনেকে দিবা ৰায়মনা নেশ্যনেল পাৰ্ক ক'ত আছে কুকৰাঝাৰত আছে এনেকে তোমালোকে বাৰে মই এবাৰ পঢ়িলেতো আৰু নোৱাৰিবা কিছুমান ট্ৰিক থাকে হেতু মই কৈ দিলো তেনেকে দিবা কিন্তু এবাৰ পঢ়িলে যে পাৰি যাবা হেতুটো নহয় ললো 1 ঘন্টা মান সময় উলিয়াই তোমালোকে মেপখন প্ৰেক্টিস কৰিবা পৰীক্ষাৰ আগত যদি 5 নম্বৰ পাবলে হয় তেতিয়া হলে মেপখনটো চাবই লাগিব সো মই আকৌ এবাৰ দেখুৱাই দিছো কেনেকে চাবা যোৰহাট ইয়াত আছে ডিব্ৰুগড় ইয়াত আছে তেজপুৰ ইয়াত আছে ডিব্ৰুগড়ত কি আছে আমাৰ এখন বিমান বন্দৰো আছে আৰু অসমৰ সকলোতকৈ পুৰণি চিকিৎসা মহাবিদ্যালয়খনো আছে আকৌ কি আছে ডিব্ৰুগড়ত ডিব্ৰু চৈখোৱা আৰু ৰাষ্ট্ৰীয় উদ্যানখনো আছে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানখনো আছে সো তেনেকে তোমালোকে দিব পাৰিবা গুৱাহাটীত কি আছে কামাখ্যা টেম্পল আছে গুৱাহাটী অসমৰ ৰাজধানীও হয় ব্ৰহ্মপুত্ৰখনৰ কথা এনেকে বৈ গৈছে এখিনি দিব পাৰিবা ঠিক আছে মই এখিনি হেকাৰণে তোমালোকক দেখুৱাই দিছো এটো কামাখ্যা টেম্পল ইয়াত দিয়া আছে ধুনিয়াকে সো এনেকে দিবা এতিয়াতো সাগে বুজি পাইছা মই যিমান পাৰো সহজকে তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিছো আৰু এটা প্ৰশ্ন আহিব পাৰে এবাৰ নগাঁও ডিস্ট্ৰিক্টত আহিছে অসমৰ আটাইতকৈ আৰু এটা প্ৰশ্ন আহিব পাৰে যে এছিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ চাহ বাগিচা সো মুনাবাৰী চাহ বাগিচা এটো বিশ্বনাথত আছে সো বিশ্বনাথত চিন্দি দিবা যদি আহে তোমালোকৰ সো তেনেকে কিছুমান আৰু আছে যোনবিলাক আহিব লগিয়া প্ৰশ্ন হয় কিন্তু এইকেইটা একদম বেছি কমন হয় সো ই পৰীক্ষাৰ এই কেইদিনমান আগত তোমালোকক ইমান বিলাক দি থলেতো মোৰ লাভ নহব সো কেইটামান মেইন মই বাছি উলিয়াইছো যদি ছমাহ আগত দিলু হয় তেতিয়া হলে বেলেগ হলে হয় কথাটো যে ইমান গাল দি দিব পাৰিলো হয় এতিয়া কেইটামানেই দিব লাগিব যেহেতু ইমান কম সময় আছে আৰু তোমালোকে সাগে চোৱাও নাই আৰু যদি চাইও থৈছে তেতিয়া হলে এইখিনিৰ পৰা বেছি আহিব পাৰে যিকোনো এটাটো কমন পৰিয়ে যাব সো হেকাৰণে তোমালোকে মেপখন আকা তোমালোকে যদি অনলি এনেকে মেপখনো আকা তেতিয়া হলে তোমালোকক 2 মাৰ্কস এনেই দি দিব যদি খালিও থৈ আহা গম পাইছানে যদি খালিও থৈ আহা তেতিয়াও তোমালোকক এই 2 মাৰ্কসটো তেওঁলোকে দি দিব আৰু ভিতৰত যদি বহুৱাব পাৰা দিছপুৰ কামাখ্যা টেম্পল পিছত আকৌ এটো কি কয় এটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান দিহিং পাটকাই ডিব্ৰু চৈখোৱা ডিগবৈ এবিলাক যদি অসমৰ আটাইতকৈ পুৰণি চিকিৎসা মহাবিদ্যালয় এখিনি যদি তোমালোকে দিব পাৰা তেতিয়া হলেতো আৰু বেছি এটো এছিয়াৰ আটাইতকৈ ডাঙৰ চাহ বাগিচা মুনাবাৰী চাহ বাগিচা বিকে দিব পাৰা তেতিয়া হলে কিমান ভাল মাৰ্ক এটা পাবা হয়নে নহয় যিকোনো এটা আহি যাব পাৰে আকৌ হেৰি যোৰহাটত আছে বিমান বন্দৰ পিছত আছে ডিব্ৰুগড়ত আছে বিমান বন্দৰ শোণিতপুৰত আছে বিমান বন্দৰ মানে তেজপুৰত
চ' এনেকৈ দি দিবা গুৱাহাটীত আছে বিমান বন্দৰ চ' এনেকৈ দি দিবা তেতিয়াতো হৈয়ে যাব আৰু শিলচৰত আছে বিমান বন্দৰ চ' এনেকৈ দি দিবা চ' আশা কৰোঁ এই ভিডিঅ'খনৰ পৰা তোমালোকৰ বহুত বেছি সহায় হৈছে তোমালোকৰ লাভ হৈছে সময় নষ্ট হোৱা নাই মই আশা কৰিছোঁ আৰু এই জেগাখিনি যিখিনি কৈছোঁ সেইখিনি তোমালোকে ভালকৈ চাবা আৰু বেলেগ একোৱেই নালাগে আৰু যদি তোমালোকৰ হাতত টেষ্ট পেপাৰখন আছে চ' টেষ্ট পেপাৰখনৰ পৰা বাছি বাছি উলিয়াই আৰু যদি কিবা ৰৈ গৈছে যে এনেকুৱা এটা যদি জেগা ৰৈ গৈছে যিখিনি মই দিয়া নাই যদি তোমালোকৰ হাতত সময় মিলে তেতিয়াহ'লে সেইখিনিও চাই যাবা বুজি পাইছানে চ' ঠিক আছে হ'ব তোমালোকলৈ বহুত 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 মৰম থাকিল মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা তোমালোকৰ মৰমেৰে মই আগবাঢ়ি লাহে লাহে গৈ আছোঁ আৰু মৰম পোৱাৰ আশাৰে মই এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ থেংক ইউ